পৰে পৰলৈ মামা পাপু মামা আৰু দুইজন আৰু মই দুজনমান যোগজন আহিছোঁ আজি মোৰ প্ৰেছিডেণ্ট অহাৰ কাৰণে। মোৰ নেক্সট ইভেণ্ট আপোনাৰ কেটিংলেণ্ড চেনেল হয়, এইটো এইটো কেলিফৰ্ণিয়াত হ'ব। এইটো মই 6 আগষ্টত গৈ আছোঁ আৰু মোৰ 15 আগষ্টত এই ইভেণ্টটো মানে মোৰ হ'ব। 15 আগষ্টত মোৰ ডেটটো 15 আগষ্টে মানে মই পাইছোঁ আৰু এই ইভেণ্টটো মই নীলোৎপল আৰু অভিষ্টৰ নামত মানে মই ডেলিগেট মানে কৰিম বুলি মই ভাবি লাষ্ট ইয়েৰে মই এইটো মানে ভাবিছিলোঁ। যেতিয়া মই চেনেলৰ পৰা মই আহিছিলোঁ লণ্ডনৰ পৰা, যেতিয়া এই ঘটনাটো হ'ল মই তেওঁলোকক পাৰ্চনেলি চিনি নাপাওঁ। ইচ্ছা আছিলে যোৱা বছৰে যে যদি মোৰ ইভেণ্টটো ফাইনেলাইজ হৈ যায় তাৰ পৰা গোটেইখিনি মোৰ কামখিনি যদি মোৰ ভালে ভালে হৈ যায় তেতিয়া মই এই ইভেণ্টটো মই হাতৰ নামত মানে কৰিম। যেতিয়া মোৰ গোটেইখিনি বস্তু মই তাৰ পৰা পালোঁ, তাৰপিছত মই দুজনৰ আংকলৰ ঘৰত মই গ'লোঁ, তেওঁলোকক ক'লোঁ মই কথাটো, তেওঁলোকে খুবেই ভাল পাইছে, কান্দিছোঁ, দুখৰ কথাই হয় বাৰু এইটো, কিন্তু মোৰ নিজৰো ভাল লাগিব যোনদিনাখন মই এই ইভেণ্টটো কৰিম আৰু তাহাঁতৰ নামত এই ইভেণ্টটো মই ডেডিকেট মানে কৰিব চাইছোঁ। সেইটোৱে আৰু 4,00,000-5,00,000 টকা এতিয়ালৈকে মই কোনো স্পন্সৰশ্বিপ মই লোৱা নাই, কাৰো পৰা এইটো মই সহায় বিচৰা নাই। যিখিনি মই কৰিছোঁ নিজে মই এতিয়া মানে ইণ্টেলেক্ট কৰিছোঁ। মই ফাৰ্ষ্ট টাইম সেইদিনাখন যেতিয়া মোৰ ইভেণ্টটো পূৰা ফাইনেলাইজ হ'ল, তেতিয়া মই পাপু মই ঘৰত গৈ পিনে মই এখন মই স্পন্সৰশ্বিপ কৰা মই এৰি দিছোঁ যে মই তাত থাকিবৰ কাৰণে আৰু খাবৰ কাৰণে মোক অলপমান যদি হেল্প কৰে মোৰ পিনে অকণমান ভাল হয়। সেইটোৱে আৰু 6-7 লেগছ হ'লে মানে আহে। চ' মেইন বোৰ্ডখন দূৰত থাকিব 500 মিটাৰ্ছ আৰু এখন কায়াক এখন মানে যাব মোৰ লগত, এজন মানুহে চলাই যাব, মই সেই কায়াকজনৰ লগত মানে মই চুইম কৰিব যাব লাগিব। এইটো হৈছে মেইন মানে কথা। তাতে আপোনাৰ বহুত ডলফিনছো আছে, যাক যাক ডলফিনছ আপোনাৰ মোৰ আগেদি পাৰ হ'ব আৰু প্লাছ যেতিয়া আপোনাৰ মৰ্ণিং যেতিয়া হ'ব টাইমটো যদি চাৰ্জ ওপৰলৈ আহে তেতিয়া সেই বোৰ্ডখনে আমাৰ পিছত পশ্চিমত এখন চিপ এটা লগাই দিব যে সিহঁতি গম পাই থাকিব যদি চাৰ্জ যদি ওচৰত যদি আহে, সিহঁতি 200 মিনিটছৰ ভিতৰত মানে ৰেডিয়েশ্যন মানে গম পাই যায় আৰু যদি চাৰ্জ যদি ওচৰলৈ আহে মোক মোক ষ্টপ কৰি দিব, মই পানীত জাষ্ট মই ৰৈ দিব থাকিব লাগিব। যেতিয়ালৈকে চাৰ্জটো নাযায় কিমান দিনত ঠিক নাই, আধা ঘণ্টা হ'ব পাৰে, এঘণ্টা হ'ব পাৰে, 10 মিনিট হ'ব পাৰে, বাট মই ষ্টেণ্ড বাই হৈ পানীত মই থিয় থিয় কৰিব। মোৰ নাম আৰু ৰিমো চাহা বুলি ল'ৰা এটা আছে দেই, বেংগলৰ হয়, সি ইংলিছ চেনেল ক্ৰছ কৰি অহা ল'ৰা যোৱা বছৰে, সি আৰু মই ৰিলে কৰি আছোঁ, হাফৱে সি কৰিব হাফৱে মানে মই কৰিম, ৰিমো চাহা। আৰু এইখন আপোনাৰ যিখন বোৰ্ড আমি বুক কৰিছিলোঁ বৰ্ডখন চাৰ্জাৰ্ছ বুলি, এইখন বোৰ্ডতে আমি চুইম মানে কৰিম সেইদিনাখন। আৰু এইটো হৈছে মেনখন, এইটো হৈছে কেটিনা চেনেল ইয়াৰ পৰা আৰু এইটো হৈছে মেন মেক্সিকো। চ' মই ইয়াৰ পৰা চুইমিং কৰি গালৈকে যাম। ডিষ্টেঞ্চটো ইজ এৰাউণ্ড 20 মাইলছ হয়, বাট যদি তাতে যদি অলপ ঢৌ থাকে বা টাইট যদি আহি যায় তেতিয়া অলপ ডিষ্টেঞ্চ অলপ বেছি মানে হৈ যাব পাৰে। চ' তাত গৈহে মানে গম পাম, 32 কিলোমিটাৰ হ'ব আৰু মোৰ চেনেলটো 15 আগষ্টত হ'ব। ষ্টাৰ্ট পইণ্ট আপোনাৰ 11 PM ৰাতি হ'ব, 11টা বজাত ষ্টাৰ্ট হ'ব, ছান্টা কেটৰিনা আইলেণ্ড পৰা ষ্টাৰ্ট হ'ব, ৰেঞ্চো ভালোছ ভাৰ্ডেজ মেক্সিকো, তালৈকে মানে মোৰ পইণ্টটো হ'ব যোৱাৰ। আৰু প্লাছ আপোনাৰ এনেকুৱা হয় আপোনাৰ চুইমটো